আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ অতি সহজ ট্ৰিক। এই এক্স প্লাছ ওৱান বাই এক্স ইজিকেল ফাইভ হ'লে এক্স স্কুৱাৰ প্লাছ ওৱান বাই এক্স স্কুৱাৰ কিমান হ'ব, আৰু এই গোটেইকেইটা মই ইয়াতে দেখাই দিম। এইটো ট্ৰিক্সটো হৈছে এ স্কুৱাৰ মাইনাছ টু। তেতিয়া এ স্কুৱাৰ মানে এৰ ভেলুটো হৈছে ফাইভ, তো ফাইভ স্কুৱাৰ মাইনাছ টু অৰ্থাৎ টুৱেণ্টি ফাইভ মাইনাছ টু ইজিকেল টু টুৱেণ্টি থ্ৰী। এইটো ট্ৰিক সদায় এইটোৱে হ'ব, টু মাইনাছ হ'ব এ স্কুৱাৰৰ পৰা, এ মানে যি ভেলুটো দিয়া থাকিব। এতিয়া এক্স কিউবটো আমি চাই লওঁ, এক্স কিউবৰ সূত্ৰটো হৈছে এ কিউব মাইনাছ থ্ৰী এ। তেতিয়া এ কিউব মানে হৈছে ফাইভ কিউব মাইনাছ থ্ৰী এ ফাইভ, তেতিয়া আমাৰ কিমান হ'ব এশ দহ। ইয়াৰ আনচাৰটো হৈ গ'ল। তেতিয়া আমি ওলাম কি এক্স টু এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ ওৱান বাই এক্স টু দি পাৱাৰ ফ'ৰ। এইটো হৈছে আমি এক্স স্কুৱাৰটো আমাৰ যিমান আছিলে তাক আমি আকৌ আমাৰ এইটো নিয়ম হৈছে যে এ স্কুৱাৰ মাইনাছ টু। এ স্কুৱাৰ মাইনাছ টু কৰিলে এইবাৰ এক্স টু দি পাৱাৰ ফ'ৰ মানে এক্স স্কুৱাৰৰ পৰা আহিব। এক্স স্কুৱাৰ মানে যি আছিলে এইটো এ হ'ব, তেতিয়া টুৱেণ্টি থ্ৰী স্কুৱাৰ মাইনাছ টু। তেতিয়া আমাৰ কিমান হ'ব, টুৱেণ্টি থ্ৰী স্কুৱাৰ কৰিলে আমাৰ হৈ আছে ফাইভ টু নাইন মাইনাছ টু, আনচাৰ হ'ব ফাইভ টু সেভেন।